সংবাদৰ সৈতে ষ্টুডিঅত মই পাপৰি লক্ষীমপুৰৰ ঘাগৰ ঘাটত বুৰগল ফেৰী লংগৰ লগাই থোৱা অৱস্থাতে বুৰগল কুটি টকীয়া ফেৰীখন কোনোমতে প্ৰাণ ৰক্ষা পৰিছে ১১জনকৈ শ্ৰমিকৰ দৃশ্য দেখুৱাইছোঁ ৰখাই থোৱা অৱস্থাতে বুৰিল বীৰ দত্ত নামৰ জাহাজখন কোনোমতে প্ৰাণ ৰক্ষা পৰিছে জাহাজখনত থকা ১১জনকৈ শ্ৰমিকৰ দলং নিৰ্মাণৰ সামগ্ৰী সৰবৰাহৰ বাবে গুৱাহাটীৰ পৰা নিয়া হৈছিলে জাহাজখন ২০ মেৰ নিশা সংঘটিত হৈছে এই ঘটনাটো আমি দেখুৱাইছোঁ জাহাজখন আৰু এই জাহাজখন এনেধৰণে বুৰ গৈছে গুৱাহাটীৰ পৰা দলং নিৰ্মাণৰ সামগ্ৰী অনা হৈছিলে জাহাজখনত দলং নিৰ্মাণৰ সামগ্ৰী আনিছিলে ২০ মে নিশা এই ঘটনা সংঘটিত হৈছে আমি কিছু দৃশ্যাংশ এই মুহূৰ্তত দেখুৱাইছোঁ এক্সক্লুজিভ দৃশ্য আমি দেখুৱাইছোঁ এয়া হৈছে লক্ষীমপুৰৰ দৃশ্য কুটি টকীয়া জাহাজ কোনোমতে প্ৰাণ ৰক্ষা পৰিছে তাত থকা ১১জনকৈ শ্ৰমিকৰ ৰখাই থোৱা অৱস্থাতে বুৰ গৈছে বীৰদত্ত নামৰ জাহাজখন ৰখাই থোৱা অৱস্থাতে কেনেকৈ বুৰ গৈছে চাওক আৰু যিটো আচলতে কেতিয়াও ভবা নাছিলে তেওঁলোকে এক প্ৰকাৰ চাবলৈ গ'লে অৱশ্যে পানী কিছু কম আছিলে আৰু ১১জন শ্ৰমিকৰ প্ৰাণ ৰক্ষা পৰিছে ১১জন শ্ৰমিকে জাহাজখনৰ ভিতৰত আছিলে জাহাজখনত আছিলে কুটিটকীয়া এখন আচলতে চৰকাৰী ফেৰী গুৱাহাটীৰ পৰা দলং নিৰ্মাণৰ কামত ব্যৱহাৰ কৰা হৈছিলে গুৱাহাটীৰ পৰা সামগ্ৰী কঢ়িয়াই লৈ গৈছিলে আৰু তাৰ পিছতে এখন এনেধৰণে ৰখাই থোৱা হৈছিলে আৰু ৰখাই থোৱা অৱস্থাতে ডুব গৈছে ৰখাই থোৱা অৱস্থাতে ডুব গৈছে ফেৰীখন সঞ্জীৱ লাহন আছে অধিক জানিম সঞ্জীৱ জানিম আপোনাৰ পৰা যে কোন সময়ত ঘটনাটো ঘটিল ইতিমধ্যে আপুনি কৈছে যে ১১জনকৈ শ্ৰমিকৰ প্ৰাণ ৰক্ষা পৰিছে কিন্তু ৰখাই থোৱা সময়ত ডুব গৈছে হয় হয় চাওক ইতিমধ্যে আপুনি উল্লেখ কৰিছে যে ৰখাই থোৱা অৱস্থাত এম টি বি দত্ত নামৰ যিখন মালবাহী ফেৰী আছিলে সেই ফেৰীখন বুৰ গৈছে আৰু জানিব পৰা মতে ফেৰীখনৰ তলিটো ফুটা আছিলে ফেৰীখনৰ তলিটো ফুটা আছিলে আৰু যিহেতু ৰাতিৰ ভাগত ফেৰীখন ৰখাই থোৱা আছিলে গতিকে সেই ৰাতিৰ ভাগত ৰখাই থোৱা অৱস্থাত পানী সোমাই ফেৰীখন বুৰ গৈছে আৰু ফেৰীখনত অহা যিকেইজন শ্ৰমিক সৰ্বমুঠ ১১জন শ্ৰমিক কোনোমতে তেওঁলোকে পাৰলৈ সাঁতুৰি আহিবলৈ সক্ষম হ'ল আৰু ক'বলৈ গ'লে পাবলৈ চাওক যে ফেৰীখন যেতিয়া ফুটা আছিলে সেই ফুটা ফেৰীখননো কেনেকৈ গুৱাহাটীৰ পৰা ঘাগৰ ঘাটলৈকে সামগ্ৰী কঢ়িয়াই আনিব পাৰিলে বা কিয়নো ব্যৱহাৰৰ কাৰণে অনুমতি দিলে সেইটো এটা ডাঙৰ প্ৰশ্ন যদি মাছ নদীৰ মাজত পানী বা নদীৰ মাজত যদি দুৰ্ঘটনাটো সংঘটিত হ'লহেঁতেন তেতিয়াহ'লে হয়তো বহুতে আমি দুঃসংবাদ পালোহেঁতেন কিন্তু এনেদৰে এখন আনফিট ফেৰী কিয় ব্যৱহাৰ কৰা হৈছে সেইটো এটা ডাঙৰ প্ৰশ্ন আৰু যিকেইগৰাকী শ্ৰমিক ইতিমধ্যে প্ৰাণ ৰক্ষা কৰিছে তেওঁলোকে এতিয়ালৈকে আত্মগোপন কৰি আছে তেওঁলোকে কোনো ধৰণৰ কথা কোৱা নাই সংবাদ মাধ্যমৰ আগত তেতিয়া হয়তো সবিশেষ কথাখিনি আৰু জানিব পৰা গ'লহেঁতেন কিন্তু শেহতীয়াকৈ যিহেতু ফেৰীখন উদ্ধাৰ কৰিছে কেন লগাই সোৱণশিৰি বুকুৰ পৰা ফেৰীখন উঠাই আনিছে তেতিয়া দেখা পোৱা গৈছে যে ফেৰীখনৰ তলত তলি ফুটা আছে সেই ফুটা তলিয়েদি পানী সোমালে তাৎপৰ্যপূৰ্ণ কথা যে ফুটা তলি থকা এখন ফেৰী কেনেকৈ আহিলে কেনেকৈ আনিলে তেওঁলোকে সেইটোহে ডাঙৰ কথা বা অনুমতি কেনেকৈ দিলে গতিকে তাৰ পিছতে আপুনি কৈছে যে ১১জনকৈ শ্ৰমিকৰ তেওঁলোকৰ প্ৰাণ ৰক্ষা পৰিছে কিন্তু তেওঁলোকে এতিয়ালৈকে মুখ খোলা নাই গতিকে তেওঁলোকে মুখ খুলিলেহে গোটেই কথাখিনি জানিব পৰা যাব সঞ্জীৱ ধন্যবাদ জনাইছোঁ সোৱণশিৰি বুকুত এখন ফেৰী এনেধৰণে বুৰ গৈছে লক্ষীমপুৰৰ ঘাটত ঘাগৰ ঘাটত এই ঘটনা সংঘটিত হৈছে আৰু অতিকৈ তাৎপৰ্যপূৰ্ণ কথা যে তলি ফুটা আছিলে নিশা ৰখাই থোৱা আছিলে আৰু তাৰপিছতে এনেকৈ ডুব গ'ল অৱশ্যে প্ৰাণ ৰক্ষা পৰিছে ১১জনকৈ লোকৰ অব্যাহত আছে গৰুখুটিৰ উচ্ছেদ অভিযান গৰুখুটিৰ ১৩০টা পৰিয়াললৈ প্ৰশাসনে উচ্ছেদৰ বাবে জাননী জাৰি কৰিছে ৩-৪ দিনৰ ভিতৰত মাটি বেদখলমুক্ত কৰিবলৈ প্ৰশাসনে জাননী জাৰি কৰিছে গৰুখুটিৰ বেদখল হৈ থকা হাজাৰ বিঘা মাটিত প্ৰশাসনে দুদিন ধৰি উচ্ছেদ অভিযান চলাইছিল দুটা দিনত ৩৯৭টা পৰিয়ালক প্ৰশাসনে উচ্ছেদ চলালে আনহাতে গৰুখুটিৰ ঢলপুৰত প্ৰায় ৩০ৰ পৰা ৩৫ বছৰ ধৰি ১৩০টা পৰিয়ালে বাস কৰি আহিছিল এই পৰিয়ালকেইটাৰ সৈতে আলোচনাত মিলিত হৈ প্ৰশাসনে বেদখলমুক্ত কৰিবলৈ আহ্বান জনাইছে এই পৰিয়ালকেইটা বাবে মঙলদৈ সীমামূৰীয়া ঢলা অঞ্চলত পুনৰ সংস্থাপনৰো প্ৰশাসনে ব্যৱস্থা কৰিছে গতিকে সংস্থাপনৰ ব্যৱস্থা কৰা হৈছে আমি কৈছোঁ যে গৰুখুটিত উচ্ছেদৰ আজি হৈছে তৃতীয়টো দিন ১৩০টা পৰিয়াললৈ জাননী জাৰি কৰা হৈছে তেওঁলোকৰ সৈতে বহিছে সমিল মিলেৰে তেওঁলোকৰ সৈতে কথা পাতি তেওঁলোকক বুজনি দিয়াইছে আৰু তেওঁলোকৰ সংস্থাপনৰ কথাও ইতিমধ্যে তেওঁলোকে চিন্তা কৰিছে আৰু ঠাইও দিছে বুলি ইতিমধ্যে জানিব পৰা গৈছে নৱজ্যোতি মহন্ত প্ৰতিবেদন আগবঢ়াম চিপাঝাৰ ৰাজহ চক্ৰৰ অন্তৰ্গত গৰুখুটি কৃষি প্ৰকল্পৰ যি বৃহত্তৰ অঞ্চল ২০২১ চনৰ পৰা উচ্ছেদ অভিযান জিলা প্ৰশাসনে কৰি আছে আৰু পোৱা গৈছে বহু অঞ্চল উচ্ছেদমুক্ত বেদখলমুক্ত কৰিছে আৰু এই যি অঞ্চল এই ঢলপুৰৰ যি এই অঞ্চল প্ৰায় ১২০টা পৰিয়াল আছে এই পৰিয়ালসকলক অতি শীঘ্ৰেই এই স্থান এৰিবৰ কাৰণে প্ৰশাসনৰ ফালৰ পৰা কোৱা হৈছে তেওঁলোকক নটিচ প্ৰদান কৰা হৈছে চক্ৰ বিষয়া মহোদয় আছে তাৰ পৰা জানিবলৈ চেষ্টা কৰিম গাঁৱৰ যিসকল লোক তেওঁলোক আছে তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম যিহেতু এইসকল পৰিয়ালক স্থানান্তৰ কৰাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰা হৈছে ৬০০ পৰিয়ালৰ ভিতৰত ১২০টা পৰিয়াল ইয়াতেও আছে তেওঁলোকক এতিয়াও এওঁলোকক উচ্ছেদ চলোৱা হোৱা নাই নিজে ঘৰসমূহ এৰি যাবৰ কাৰণে আহ্বান জনাইছে হয় পৰ্যায়ক্ৰমে আমাৰ উচ্ছেদ অভিযান চলি আছে
আমি আধা আধাকে গোটেইখিনিতো এদিনত কৰিব পৰা নাযায়, সেইকাৰণে অলপ অলপকে আমি খালী কৰি গৈ আছোঁ। তেওঁলোকে নিজে মান্তি হৈছে যে তেওঁলোকে ডিছমেণ্টেল কৰি য'ত নিৰ্দিষ্ট চানলে তেওঁলোকে স্থানান্তৰ হ'ব। ইয়াতে এৰাউণ্ড 130 ফেমিলিজ আছে। এই গোটেইখিনি মিলাই এতিয়াতো আমি পূৰাকৈ ক'ব নোৱাৰিম, 1000 বিঘাৰ ভিতৰত তেওঁলোকো পৰে। ক'ত স্থানান্তৰ কৰিব, স্থান মানে এতিয়া ফেমিলিত কিমান যায় সেইটোৰ ওপৰত কথা। বহুত জেগা চুকতলা, মিৰিকামাৰী, এনেকৈ বহুত জেগা তেওঁলোকক প্লট দিয়া হৈছে অলৰেডি। আলোচনা কৰিলে তেওঁলোকে মান্তি হৈছে? হয়, তেওঁলোকে যাম বুলি কৈছে। আচলতে এইসকল পৰিয়াল কৈছোঁৱেই যিহেতু এই অঞ্চলৰ পৰা এই যি গৰুখুটি কৃষি প্ৰকল্পৰ যিসমূহ স্থান এই স্থানৰ পৰা লোকসকলক অতি শীঘ্ৰেই বেদখল কৰি থকা ভূমি এৰি দিবৰ কাৰণে আহ্বান জনাইছে। গাঁৱৰ লোক আছে, কথাবলৈ চেষ্টা কৰিম। যিহেতু এই বৃহত্তৰ যি অঞ্চলৰ যি উচ্ছেদ প্ৰশাসনৰ ফালৰ পৰা কৰি থকা হৈছে, দেখুৱাইছোঁ এইসমূহ পৰিয়ালক তেওঁলোকৰ ঘৰ এৰি যাবৰ কাৰণে প্ৰশাসনৰ পৰা আহ্বান জনাইছে। আমি কথাবলৈ চেষ্টা কৰিম। ইয়াতে ঘৰ? মোৰ ইয়াতে ঘৰ। কেতিয়াৰ পৰা বাস কৰি আছে? মই ইয়াতে জন্মস্থানে আমাৰ ইয়াত। হয়, এতিয়া কৃষি প্ৰকল্প বনাবৰ কাৰণে তেওঁলোকে আপোনালোকে এৰি দিব দিছে, আপোনালোকে কি কৈছে? এতিয়া আমি দিবলৈ বাধ্য হৈছোঁ, তাৰমানে আজি 3 বছৰ মই কুচাত কৰি থৈছে, শিবিৰত পৰি আছোঁ। এতিয়া যদি চৰকাৰে আমাক দে, আমি যাব লাগিব, উপায় নাই, ক'ত যাব দিছে? এতিয়া চৰকাৰে ক'ত দে, আমাৰ জেগাটো অলপ ভাল পাই জেগাটো দিলে মই যাতে আকৌ ঘৰ বান্ধি থাকিব পাৰোঁ, এনেকুৱা সুবিধা দিলেই হ'ব আমাৰ। এটা পৰিয়ালৰ কিমানমান বিঘা মাটি আছে? মাটিটো আছিল চবৰে সমান নহয়, কিবা 5 বিঘা, কিবা 10 বিঘা, কিবা 20 বিঘা, কাবাৰ 1 বিঘাও আছিল, কাবাৰ 30 বিঘাও আছিল। পৰিয়ালটো বহুত আছে, নাই 120 ঘৰ ওপৰত হ'ব, 150 মান হয় নেকি। আপোনালোকৰ মান্তি হৈছে, তালৈকে যাব? মান্তি হ'লোঁ আৰু, এতিয়া উপায়তো নাই। নিশ্চয়কৈ আপোনাৰ দেখুৱাইছে এইসকল পৰিয়াল, আচলতে এইসকল পৰিয়ালে বহু বছৰ ধৰি এইসমূহ স্থানত বসবাস কৰি আছিল, লগতে খেতি বাতি কৰি আছিল। এওঁলোকক এতিয়া প্ৰশাসনৰ ফালৰ পৰা অন্য এটা স্থানলৈকে যি যাবৰ কাৰণে প্ৰশাসনৰ ফালৰ পৰা ইতিমধ্যে নটিচ প্ৰেৰণ কৰা হৈছে। ইতিমধ্যে কৈছোঁৱেই যে গৰুখুটি কৃষি প্ৰকল্পৰ যিসমূহ ভূমি, এই ভূমিসমূহ এতিয়া প্ৰশাসনৰ ফালৰ পৰা এফালে উচ্ছেদ অভিযান চলিছে, যদিও আনফালে এইসকল পৰিয়ালত কথা পাতি তেওঁলোকে অতি শীঘ্ৰেই এই স্থান এৰিবৰ কাৰণে আহ্বান জনাইছে। গোলাঘাটত বিভিন্ন প্ৰান্তত এটা বলিয়া কুকুৰে সন্ত্ৰাসৰ সৃষ্টি কৰিছিল। এটা বলিয়া কুকুৰে এতিয়ালৈকে 35 গৰাকীকৈ লোকক কামুৰিছে। বাটৰুৱা, চাইকেল আৰোহী, বাইক আৰোহীক আক্ৰমণৰ লক্ষ্য কৰি লয় বলিয়া কুকুৰটোৱে। বলিয়া কুকুৰটোৰ আক্ৰমণৰ বলি হোৱা এজন লোক বৰ্তমান চিভিলত চিকিৎসাধীন হৈ আছে। আনহাতে আজি পুৱা গোলাঘাটৰ কমাৰবন্ধা পথৰ দাঁতিত মৃত অৱস্থাত কুকুৰটোক পোৱা যায়, উদ্ধাৰ কৰা হয়। পুনৰ এবাৰ উল্লেখ কৰিছোঁ যে সেই যিটো বলিয়া কুকুৰ আছিলে, যি 35 জনকৈ লোকক কামুৰিছিলে, সেই কুকুৰটো ইতিমধ্যে মৃত্যু হৈছে। আহিছোঁ গৰু আন্ধাৰ, পটককৈ ধৰিলে আৰু মই চিঞৰ কৰিলোঁ, একদম কামুৰি ধৰিয়ে আছিলে বহুত দেৰি। এতিয়াতো হস্পিটেলত বহুত মানুহ দেখিছোঁ, 20-25 জনমান দেখিছোঁ। মানে আমি বিয়া খাই আহি আছিলোঁ, মই ছোৱালী ঘৰৰ ওচৰত ৰৈছিলোঁ, আহি পেলাই পিছাইজৰ পৰা ঘপকৈ কামুৰিলে, কামুৰি মানে আমাৰ বিয়নী এজনীকো কামুৰিলে, মানে অৱস্থা বেয়া। মানে এতিয়া শুনামতেতো মেক্সিমামতো 40টামান হ'ব বুলিয়ে কৈ আছে আৰু। এই য'তে ত'তে কামুৰি আছে, এতিয়া কছাৰীত আহি শুনিছোঁহে কামুৰিছে, ইয়াতো চিভিলত আহি শুনিছোঁহে কামুৰি আছে, চব মানে চিভিলত মানে কুকুৰা কামুৰি আহি পাই আছোঁ। মানে আজি 22 জনমান আহিছে, আপোনাৰ কেইজনমান পাছাৰীৰ পৰা আহিছে, কছাৰীহাট, জোনাকী নগৰ এইবিলাক এৰিয়াৰ পৰা আহিছে। কুকুৰে কামুৰিছে, তাৰমানে বেক চাইডৰ পৰা ধৰিছে, আৰু এজনক মাছ লৈ গৈছিলে ঘৰৰ পৰা, তেওঁক কামুৰিলে, আৰু গৈ মেলি তেওঁ কমাবন্ধা পেচেণ্টো আহিছে, পাচালি পেচেণ্টো বহুত আছিলে, তেনেকৈ আৰু বহুত মানুহ আহি আছে। এতিয়া ইয়াত মই অহালৈকে মই 30টা পেচেণ্ট ওপৰ দেখিলোঁ। ঘৰৰ পৰা ওলাইছিলে বজাৰলৈ যাবলৈ, ওলাই আহোঁতে মানে ৰাস্তাতে যদুমণি প্ৰেছৰ ওচৰতে কুকুৰে পাই গোটেই দুটা ভৰিতে কামুৰিছে, কামুৰি মানে মানুহজনে গোটেই চুচৰাই পেলাইছে। বাক্সাত 14 দিনীয়া সন্ধান নাই এগৰাকী যুৱতীৰ। বিগত 8 মে'ত কম্পিউটাৰ প্ৰশিক্ষণ ল'বলৈ যোৱাৰ সময়ৰে পৰা সন্ধানহীন হৈ আছে ছানিয়া মুছাহাৰী নামৰ যুৱতীগৰাকী। উল্লেখযোগ্য যে বাথৌফুৰীৰ পৰা হীৰক জ্যোতি বড়ো নামৰ যুৱকজনে চাইকেলত উঠাই লৈ গৈছিল যুৱতীগৰাকীক। তেতিয়াৰে পৰা যুৱতীগৰাকীৰ কোনো সন্ধান নাই। ইতিমধ্যে ঘটনা সন্দৰ্ভত ছানিয়াৰ পৰিয়ালে মুছলপুৰ আৰক্ষীৰ কাষ চাপিছে, কিয়নো হীৰক জ্যোতি বড়ো নামৰ যুৱকজনে ছানিয়াক প্ৰেমৰ চলনাৰে নাৰী সৰবৰাহকাৰী হাতত বিক্ৰী কৰি দিয়াৰ সন্দেহ প্ৰকাশ কৰিছে পৰিয়ালৰ লোকে। অৱশ্যে আৰক্ষীৰ তদন্ততহে ঘটনাৰ আঁৰৰ কাহিনী পোহৰলৈ আহিব। 1টামান বজাত ঘৰৰ পৰা ওলাই গৈছে, তাৰে ওলাই যোৱা সময়ত তেখেতৰ মোৰে ভনীৰ তেখেতৰ সেই মায়াকে
তাই বাথৌ ফুটিত লিখি থবা থবা গৈখিনি মাকে এৰি থৈ আহিল। তাৰে পিছত এটা ল'ৰা হীৰক জ্যোতিৰ নামৰ এটা ল'ৰাই চাইকেলত লৈ যোৱা তাৰে সেই ডাঙৰ ল'ৰা মেছৰ মছাৰীয়ে লগ পাইছে হীৰক জ্যোতি বড়োয়ে তাইক ভাল পোৱা এক্টিং কৰিখিনি মুছলপুৰত লিখি লৈ যায়। এতিয়া লৈ গৈ যোৱাটো দেখিছে বহুতে তেওঁ মানে এতিয়া আৰু কোৱা আৰু 14 তাৰিখৰ দিনা ৰাতিপুৱা আমাৰ ওচৰতে বৰবৰী চকৰ দেখা পাইছে তাইক দেখা পাই অকলে দেখিলোঁ। অকলে দেখা পিছত আৰু আকৌ আৰু এতিয়া ছোৱালীটো ক'ত গ'ল ক'ত নগ'ল সেইটো আমি গম পোৱা নাই। মহানগৰীৰ জয়ানগৰত এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে। দুজন যুৱকক চোকা অস্ত্ৰৰে আক্ৰমণ। প্ৰথমে জাবৰ আঁতৰোৱাক লৈ সৃষ্টি হৈছিল কাজিয়াৰ সূত্ৰপাত। চুৰিকাঘাতত গুৰুতৰভাৱে আহত অঞ্জলি মোবাইল ষ্ট'ৰৰ 2 স্বত্বাধিকাৰী বিটু পোদ্দাৰ আলোক পোদ্দাৰ SNF নামৰ জিমৰ স্বত্বাধিকাৰীয়ে চোকা অস্ত্ৰৰে আক্ৰমণ কৰে দুয়োকে। হিৰণ্য কলিতা আৰু হেমেন কলিতাই দুয়োকে আক্ৰমণ কৰাৰ অভিযোগ। ঘটনাৰ তদন্ত আৰম্ভ কৰিছে আৰক্ষীয়ে। পুনৰ এবাৰ এইখিনিতে কৈছোঁ যে মহানগৰীৰ জয়ানগৰত এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে। CCTV ভিজুৱেল চাইছে দুজন যুৱকক চোকা অস্ত্ৰৰে আক্ৰমণ কৰাৰ ঘটনা সংঘটিত হৈছে। জাবৰ আঁতৰোৱাক লৈ দুয়োৰে মাজত সংঘাতৰ সৃষ্টি হয়। হিৰণ্য কলিতা হেমেন কলিতাই আক্ৰমণ কৰিছে। হিৰণ্য কলিতা আৰু হেমেন কলিতাই আক্ৰমণ কৰিছে জয়ানগৰত এই ঘটনা। দুজন যুৱকক চুৰিৰে আঘাত কৰিছে আৰু আমি কিছু ভিজুৱেলছ দেখুৱাইছোঁ। এইফালে CCTV কেমেৰা দেখুৱাইছোঁ আমি কি কি আবদ্ধ হৈছিলে, যে ঘটনাটো কেনেকৈ সংঘটিত হৈছিলে। আৰু দুয়োগৰাকীকে আক্ৰমণ কৰিছে, এজনৰ ডিঙিত লাগিছে, এজনৰ হাতত লাগিছে। উৎপল হালৈ আছে ফোনযোগে সংযুক্ত হৈ অধিক জনাব। উৎপল হয় চাওক, মহানগৰীৰ জয়ানগৰৰ চোকা অস্ত্ৰৰে আক্ৰমণৰ ঘটনা সংঘটিত হৈছে। এই ঘটনা সংঘটিত হৈছে জয়ানগৰৰ সমীপত থকা অঞ্জনী যিখন মোবাইল ষ্ট'ৰ আছে সেই মোবাইল ষ্ট'ৰত এই ঘটনা সংঘটিত হৈছে। বিশেষকৈ জাবৰ পেলোৱাক লৈ পেলাই প্ৰথমতে কাজিয়াৰ সূত্ৰপাত হৈছিলে আৰু এই কাজিয়াৰ পৰৱৰ্তী পৰ্যায়ত হতাহতি হয় আৰু এটা সময়ত সেই কাজিয়াৰ যদি চোৱা যায় সেই সূত্ৰপাত গৈ অত্যাধিক হয় আৰু এটা সময়ত তাত চুৰি লোৱা পৰ্যন্ত হয়। যি SNF জিমৰ স্বত্বাধিকাৰী আছে হিৰণ্য কলিতা আৰু হেমেন কলিতাই তেখেতসকলে প্ৰথমতে আক্ৰমণ কৰাৰ অভিযোগ উত্থাপন হৈছে। সমান্তৰালভাৱে কিন্তু চিচি কেমেৰাৰ ভিজুৱেল যি দেখিছো বা এই মুহূৰ্তত টেলিভিশ্যনৰ স্ক্ৰীণত যি দেখুৱাইছে সেই দৃশ্য দেখি অনুমান কৰিব পাৰিছে যে কোনো এটা পক্ষই তাতে কমকৈ কাজিয়া কৰা নাই, দুয়োটা পক্ষৰে কিন্তু তাত সমানে জগৰীয়া। যিটো তাতে চিচি কেমেৰাৰ ভিজুৱেল আছে সেই ভিজুৱেল চালে অনুমান কৰিব পাৰিব যে কোনো এটা পক্ষই কিন্তু কম ধৰণে জড়িত নহয়। বিশেষকৈ জিমেই হওক বা অঞ্জনী মোবাইল ষ্ট'ৰেই হওক দুয়োটা পক্ষই সাধাৰণ কথাৰ পৰা কাজিয়াৰ সূত্ৰপাত হয় আৰু প্ৰথম পৰ্যায়ত যদি চোৱা যায় বিটু পদ্মা আৰু অলোক পদ্মাৰ কথাও যিখিনি মুহূৰ্তত উল্লেখ কৰিছে তেখেতসকলে আঘাতপ্ৰাপ্ত হৈছে ঠিকে, কিন্তু এই কাজিয়াত কিন্তু দুয়োটা পক্ষ কিন্তু জড়িত আছে। বিশেষকৈ জাবৰ পেলাইছিলে আৰু জাবৰ পেলোৱাক লৈ ধৰণৰ কাজিয়া সূত্ৰপাত হৈছিলে। প্ৰথম পৰ্যায়ত ঠেলা ঠেলি হৈছিলে আৰু পৰৱৰ্তী পৰ্যায়ত সমীপতে যিহেতু তাতে ফাষ্টফুডৰ দোকানসমূহ বহে সেই ফাষ্টফুডৰ দোকানসমূহ বহা স্থানত পৰা চুৰি অনা হৈছিলে, তাত থকা টেবুল অনা হৈছিলে, চকী অনা হৈছিলে, তেনেধৰণৰ এখন কাজিয়াৰ সূত্ৰপাত হৈছিলে। এয়া যোৱাকালি সন্ধিয়াৰ ভাগৰ ঘটনাৰ দৃশ্য, যি চিচি কেমেৰাৰ দৃশ্য ইতিমধ্যে আমাৰ ওচৰত আহি পৰিছে। সেই দৃশ্য এই মুহূৰ্তত News18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক দেখুৱাই আছো। আমি CCTV ভিজুৱেলছ দেখুৱাইছো আৰু ইয়াত এটা কথা স্পষ্ট যে দুয়োটা পক্ষ সমানে কিন্তু কাজিয়া কৰিছিল, তৰ্ক কৰিছিল আৰু আক্ৰমণ কৰিছিল, কিন্তু তাৰ মাজত দুজন যুৱকক ইতিমধ্যে চোকা অস্ত্ৰৰে আক্ৰমণ কৰা হৈছে, তেওঁলোকক চিকিৎসালয় লৈ যোৱা হৈছে, সামান্য আঘাত। জাবৰ আঁতৰক লৈ দুয়োটা পক্ষৰ মাজত কাজিয়াৰ সূত্ৰপাত। News18ৰ ধাৰাবাহিক বাতৰিৰ প্ৰভাৱ। বাৰিষা অহাৰ আগে আগে নলা নৰ্দমাসমূহৰ কাম সম্পূৰ্ণ কৰিবলৈ আঢ়ৈ মাহৰ ডেডলাইন বান্ধি দিলে GMCৰ মেয়ৰ মৃগেন হৰণীয়ে। গুৱাহাটীৰ বিভিন্ন ঠাইৰ নলাসমূহ এতিয়া পানীৰে ভৰি পৰিছে, যাৰ বাবে কৃত্ৰিম বানৰ আশংকাত ভুগিছে মহানগৰবাসী। এজাক বৰষুণ আহিলে কৃত্ৰিম বানত ডুব যাব অনিল নগৰ, নবীন নগৰ, চানমাৰী, শিলপুখুৰী, বামুণী মৈদাম আদি বহু অঞ্চল। গতিকে নিৰ্মাণ কাৰ্য চলি আছে কিন্তু সম্পূৰ্ণ হোৱা নাই, যাৰ ফলত এতিয়া ঠায়ে ঠায়ে পানী জমা হৈছে আৰু আমি ধাৰাবাহিকভাৱে এই বাতৰি সম্প্ৰচাৰ কৰি আহিছোঁ। তাৰ মাজতে এতিয়া GMCৰ মেয়ৰ মৃগেন হৰণীয়াই ভাষ্য প্ৰদান কৰিছে যে অতি সোনকালে তেওঁলোকে কাম সম্পন্ন কৰিব, শেষ কৰিব আৰু সেয়া আঢ়ৈ মাহৰ এটা ডেডলাইন বান্ধি দিয়া হৈছে। বিভিন্ন স্থানত আমি যি নলা নৰ্দমা নিৰ্মাণ কৰি আছোঁ বাৰিষাৰ আগে আগে সেইখিনি আমি কৰাৰ কাম ব্যৱস্থাপনা কৰি আছোঁ আৰু কিছু আমি যেন আমি ইতিমধ্যে বনাবলৈ সক্ষম হ'লোঁ, যাৰ কাৰণে বহু ঠাইত আমি পানীৰ কাৰণে আমি যিবিলাক ড্ৰেইন বনাইছোঁ সেইবিলাক ড্ৰেইনেৰে পানী ওলাই যাবলৈ সক্ষম হ'ব, তেতিয়া আৰু কৃত্ৰিম বানপানীৰ পৰা কিছু ৰাজ সকাহ পাব। ইয়াৰ লগে লগে যিখিনি ৰাস্তাৰ কাম আমাৰ আধৰুৱা হৈ আছিল সেইখিনি কাম কৰাৰ কাৰণে ইতিমধ্যে আমি আমাৰ যিসকল কণ্ট্ৰেক্টৰ আছে বা তেনেধৰণৰ যি আছে সেইখিনি কাম কৰাৰ কাৰণে আমি ইতিমধ্যে নিৰ্দেশ প্ৰদান কৰিছোঁ আৰু আগন্তুক প্ৰায় আঢ়াই মাহৰ ভিতৰতে আমি প্ৰায় যিখিনি আমি ৰাস্তাৰ কাম লৈছিলোঁ সম্পূৰ্ণ কৰিম বুলি আমি আশা কৰিছোঁ আৰু নিৰ্বাচনৰ পিছত বা ইলেকশ্যনৰ গণনাৰ পিছত ভোট গণনাৰ পিছত
ফলাফল দিয়ার পিছত আমি যি আমার আধরুয়া কাম আছে সেইখানে আমি সম্পূর্ণ করার কারণে ব্যবস্থা গ্রহণ করছো। আমি আশা করছি বারিষা ভর বারিষার আগে আগে সকল কাম আমি করব, তার কারণে আমি ব্যবস্থা আমি ইতিমধ্যে হাতত লিখি। প্রথমে চাওক এই দৃশ্য, বারিষা ইতিমধ্যে আরম্ভ হয়েছে, বরষুণ আরম্ভ হয়েছে, আর বরষুণ আরম্ভ হওয়ার পিছতে দেখব পাওয়া গেছে লোক নির্মাণ বিভাগ সার পাইছে বা জিএমসি সার পাইছে। কারণ খরালির কালত শুই বহি থাকে, খরালির কালত টোপনিত থাকে, যেতিয়াই বারিষা আহে, বারিষা অহার লগেলগে এক প্রকার সার পায়, এক প্রকার নিদ্রা ভঙ্গ হয়, আর নিদ্রা ভঙ্গ হওয়ার পিছতে দেখবলে পাওয়া যায় তৎপর হয়ে পড়ে বিভিন্ন যুক্ত কাম, ড্রেন নির্মাণের পর আরম্ভ করে যুক্ত কাম, সেই কাম সমূহ করবলে যৎপরনাস্তিভাবে চেষ্টা করে, কিন্তু সেই কার্য কিন্তু সম্পূর্ণ হয়ে নথে বা সম্পূর্ণ হয়ে উঠিলেও সেই কাম যান মজবুত হব লাগিছিল বা সেই কামে বা সেই পথটে বা সেই ড্রেনটে যান দিন পার করব লাগিছিল সিমান দিন কিন্তু পার করা দেখবলে পাওয়া না যায়, অর্থাৎ সেই কাম বেয়া হয়। আপনার ওসর আছো পুনে পুনে, কি কব যেহেতু বারিষা আরম্ভ হয়েছে, বরষুণ আরম্ভ হয়েছে, প্রান্তে প্রান্তে পানি হয়েছে, নবীনগর ইতিমধ্যে পানি হয়ে গেছে, আর তারপরে দেখবলে পাওয়া গেছে লোক নির্মাণ বিভাগ সার পাইছে, জিএমসি সার পাইছে, আর কাম করেছে ড্রেনের কাম, কি কব? ঠিক আছে, বারো মূর ফল কবলগে এইটাই যে কাম তো লওয়ার পিছত মানে দায়িত্ব এটা আছে যে সেই কামটা তেওঁলোকে মানে মানে প্ল্যানিং ঠিক করবেন, এটা প্ল্যানিং থাকব লাগে। আজি এই কামটা লৈছে আপনার মার্চ মাহতে লৈছে, লৈ পেলাই কাম আরম্ভ করেছে, জেসিবি ইয়াতে নমাইছে এপ্রিলত, আর টাইম লাইন বান্ধি দিয়া হয়েছে। মানে আজি নিউজ চাই আসলো আমার গুয়াহাটির মেয়রে টাইম লাইন বান্ধি দিয়েছে আপনার জুনলকে, গতি আপনি যদি এই কামখিনি চাই চাই পেলে আপনি নিজে গম পাব যে জুনত এই কামখিনি কি হিসাব ঠিক করে পড়বেক্টর গড়ির নাম ধীরাজ শর্মা, নামটা হয়েছে ধীরাজ শর্মা, তেখেতক মানে আজিও কইছো। আর আপনি যদি চাব যায় ইয়াতে শাটারিংয়ের যখন মেটেরিয়াল আছে, একচুয়ালি রাস্তাটো হিসাব চাই পেলে শাটারিংয়ের মেটেরিয়াল বহুত বেশি লাগে, ইয়াতে যানখিনি একলগে বড়াব মেটেরিয়াল সিমান সোনকালে কামখিনি হব, গতি আজি ইমানখিনি মানে কথা কইছো, সেইটো কথা কইছে যে হয়ে যাব বলে কইছে সময়ত, কিন্তু মই হব যে ইমান ইমান ইজি নহয়। পিডব্লিউডি বিভাগের এগারী লোক আমি যেটা এই স্থানত উপস্থিত হয়েছিল আসলে, কিন্তু ক্যামেরা দেখার লগেলগে সংবাদ মাধ্যমের লোকক দেখার লগেলগে আঁতরি গেল অজুহাত দেখায়, রখিও দিছিল ইনফেক্ট, মানে কোথাও আপনি মানে কিন্তু আপনি অকন রখক, কারণ আপনি ডিপার্টমেন্টের মানুষ হয়, কামটা দিছে আপনাদের। তখন নামটো জানে নাকি? তখন নামটো মানে নজানো, এই মূর কাছের মানুষজনে জানিছিলেন। আর মানে আর একটা কথা কইছো, ডিপার্টমেন্টের ফলের এনেকা ধরনের হব লাগে যেহেতু এই কামটা করব পারা নাই, যদি যদি সচাই করব নয় ইমিডিয়েটলি কামটা উঠাই পেলে বেলেগ এজন ভাল মানে দক্ষ যখন কন্ট্রেক্টর কন্ট্রেক্টর আকাল নাই গুয়াহাটি, এজন ভাল দক্ষ কন্ট্রেক্টর দিলে গতি লগে কামখিন উঠাই দিব। কন্ট্রেক্টরে কি কইছে যে কামটা কেতিয়া শেষ করব লাগিব, কিবা কইছে নে? আপনাদের অনুভব করে নাই, আপনাদের করে আছে যে মেন পাওয়ার যে কম, ইয়াত মানুষ যে কম, সে আপনাদের অনুভব করেছেন নাই? অল্প হয়েছে অনুভব যে মানুষ অল্প কম আছে, কালির পর বড়াই দিম। কোনে বহাব? আমি বড়াম। কিমান বহাব? আরো ধরো সাতটা লই আনিম, চোদ্দটা হলে মোটামুটি। শাটারিংয়ের যে বোর্ড আছে, এই বোর্ড বা মেটেরিয়াল কিন্তু অতি কম দেখিছো, এনেকে হলে আপনাদের জোড়া লগাই লগাই কিমান দিন লাগিব? বারিষা হওয়ার লগেলগে কামখিনি শেষ করবলৈ তেখেতে অনুরোধ জনাইছে, এক প্রকার আহ্বান জনাইছে, কিন্তু গুরুত্বপূর্ণ বিষয়টো হৈছে কাম জানো শেষ হব। এইটো মাইথান স্টিল নহয়। অ' ওচৰ চুবুৰীয়া সকলে লগাইছে। স্ট্রং মানে মাইথান স্টিল, কারেক্ট। ভারতবর্ষে তেতিয়াহে সহায় আগবাব যেতিয়া জম্মু কাশ্মীর ভারতের অংশ হয়ে পড়ব, অর্থাৎ এটা এক হেঁচা প্রয়োগ করা হল বা পরামর্শ দিয়া হল মহারাজা হরি সিংক, যাতে মেমোরেন্ডাম অফ এক্সেশন সাইন করে ভারতবর্ষের অংশ হয়। হরি সিংয়ে এমওএ সাইন করলে, স্বাক্ষর করলে আনুষ্ঠানিকভাবে জম্মু আর কাশ্মীর ভারতের অংশ হল। নেহরুর নির্দেশত জম্মু আর কাশ্মীরলে ভারতীয় সেনা প্রেরণ করা হল, আর ভারতীয় সেনায় যুক্ত আক্রমণকারী আছিল পিছুহুকিবলে বাধ্য করালে। কিন্তু জওহরলাল নেহরুয়ে দেশের প্রথমগী প্রধানমন্ত্রী একটা ডর ভুল করলে, যুক্ত ভুলক আমি সকলে হিমালয়ান ব্লান্ডার বলে কম, সেই ভুলটা হয়েছে
লর্ড মাউন্টবেটেন সেই সময়ৰ গভর্নর জেনেৰেল লর্ড মাউন্টবেটেনৰ নির্দেশত নেহেরুয়ে গোটেই বিষয়টো রাষ্ট্রসংঘৰ মজিয়ালৈ লৈ গল। 1948 চনৰ 1 জানুৱাৰী তাৰিখে সমগ্ৰ বিষয়টো রাষ্ট্রসংঘৰ মজিয়ালৈ লৈ গল নেহেরুয়ে। নেহেরুয়ে কলে আপোনালোকে হস্তক্ষেপ কৰক আৰু জম্মু কাশ্মীৰ যাতে ভাৰতৰ অংশ হৈ থাকিব পাৰে সেই কথা নিশ্চিত কৰক। কিন্তু নেহেরুৰ কথা রাষ্ট্রসংঘই মানি নললে। রাষ্ট্রসংঘই এটা প্ৰস্তাৱ 47 নম্বৰ প্ৰস্তাৱ গৃহীত কৰিলে রাষ্ট্রসংঘৰ মজিয়াত। এখন কমিটি গঠন কৰিলে, রিজলিউশন কমিটি এখন গঠন কৰিলে, ভাৰত আৰু পাকিস্তানৰ এই সংঘাত নিৰ্মূলৰ কাৰণে এখন কমিটি গঠন কৰিলে। তেওঁলোকে কলে যি আক্ৰমণকাৰীসকল যতেই আছে তাতেই ৰখি থাকক, ৰখি যাওক, আক্ৰমণ বন্ধ কৰক, যুদ্ধবিৰতিৰ এক পৰিৱেশৰ সূচনা কৰক আৰু সমান্তৰালভাৱে যি স্থান ইতিমধ্যেই পাকিস্তানে দখল কৰিলে জম্মু কাশ্মীৰৰ, সেই স্থানৰ পৰা সেনা পৰিত্যাগ কৰক। আৰু ভাৰতবৰ্ষকো কলে ভাৰতবৰ্ষই সীমিত সংখ্যক সেনাহে জম্মু কাশ্মীৰত ৰাখক। আৰু যেতিয়াই সেনা আঁতৰিব তাৰপিছত ৰাষ্ট্ৰসংঘই কলে জম্মু কাশ্মীৰক প্লেবিচাইট কৰা হওক, অৰ্থাৎ গণভোট কৰা হওক আৰু গণভোটৰ যোগেদি সিদ্ধান্ত গ্ৰহণ কৰা হওক জম্মু কাশ্মীৰ পাকিস্তানৰ সৈতে সংযুক্ত হ'ব বিচাৰিছে নে ভাৰতবৰ্ষৰ সৈতে সংযুক্ত হ'ব বিচাৰিছে। এই যি গণভোটৰ সিদ্ধান্ত ৰাষ্ট্ৰসংঘই গ্ৰহণ কৰিলে, এই গণভোটৰ যোগেদি ৰাষ্ট্ৰসংঘই মহাৰাজা হৰি সিঙে যিখন মেমৰাণ্ডাম অফ এক্সেচন ছাইন কৰিছিলে, স্বাক্ষৰ কৰি ভাৰতৰ সৈতে সংযুক্ত হৈছিলে, সেই MOUখনক উলংঘা কৰিলে। কিন্তু ভাৰতবৰ্ষই সফলভাৱে ইয়াৰ প্ৰতিবাদ সাব্যস্ত কৰিব নোৱাৰিলে। 1949 চনত কৰাচী এগ্ৰিমেণ্টৰ যোগেদি ভাৰতবৰ্ষ আৰু পাকিস্তানে, নৱগঠিত পাকিস্তানে এক চুক্তি ছাইন কৰিলে, এক সন্ধি ছাইন কৰিলে। এই সন্ধিৰ যোগেদি যি স্থানত আক্ৰমণকাৰী ৰখি আছিলে ৰখি গ'ল আৰু যি স্থানত ভাৰতীয় সেনা জম্মু কাশ্মীৰৰ ভাৰতৰ ছাইডত ভাৰতীয় সেনা ৰখি গ'ল, সেই স্থানত এডাল লাইন ড্ৰ কৰিলে, এডাল ৰেখা ড্ৰ কৰিলে, যিডাল লাইনক সেই সময়ত চিজ ফায়াৰ লাইন বুলি কোৱা হৈছিলে। আৰু তাৰপিছত 1962 চনত যেতিয়া ভাৰত আৰু চীনৰ যুদ্ধ হৈছিলে, তাৰ এবছৰৰ পিছত 1963 চনত যি এখন এই চাক্সগাম ভেলী পাকিস্তানে অবৈধভাৱে চীন দেশক হস্তান্তৰ কৰিলে। এই পাকিস্তানে অবৈধভাৱে যি এই ভেলী হস্তান্তৰ কৰিলে, এই প্ৰক্ৰিয়াও কিন্তু সেই মেমৰাণ্ডাম অফ এক্সেচনখনক উলংঘা কৰে, ভাৰতবৰ্ষৰ সাৰ্বভৌমত্বক উলংঘা কৰে। এই স্থান মিছামাৰীৰ বাঁহবেৰাত সুতখুৰৰ হাৰাশাস্তি সহিব নোৱাৰি এজন ব্যক্তিয়ে বাছি ল'লে চৰমপথ। হিমাংশু দত্ত নামৰ সুতখুৰৰ পৰা সুদৰ বাবদ 53,000 টকা লৈছিল উৎপল সিংহ ৰয় নামৰ এগৰাকী ব্যক্তিয়ে। কিন্তু সুত বাঢ়ি যোৱাত লাহে লাহে নানা ধৰণে সুতখুৰ হিমাংশু দত্তই ভাবুকি প্ৰদান কৰিবলৈ ল'লে বাঁহবেৰা গাঁৱৰ নিবাসী উৎপল সিংহ ৰায়ক। বিগত 15 দিন ধৰি সুদৰ ধন বিচাৰি অধিক ভাবুকি প্ৰদান কৰিছিল সুতখুৰ হিমাংশু দত্তই। 21 মে'ত ধন দিয়াৰ ডেডলাইন বান্ধি দিছিল সুতখুৰ হিমাংশুৱে। কিন্তু প্ৰতি নিশা ৰহস্যজনক অৱস্থাত নিজৰ ঘৰতে উদ্ধাৰ হ'ল উৎপল সিংহ ৰায়ৰ মৃতদেহ। মিছামাৰী আৰক্ষীয়ে উদ্ধাৰ কৰিছে মৃতদেহ। ইফালে সুদৰ ধন নিবলৈ আহি ৰাইজৰ ওখত পৰিল সুতখুৰ হিমাংশু দত্ত। ৰাইজে হাতে লুটে কৰায়ত্ব কৰি গতালে আৰক্ষী। ঘটনাৰ উচিত তদন্তৰ দাবীত স্থানীয় ৰাইজ তথা উৎপল সিংহ ৰায়ৰ পৰিয়ালে এজন সুতখুৰৰ অত্যাচাৰত ইমান প্ৰেছাৰত সহ্য কৰিব নোৱাৰি আজি ৰাতিপুৱা 3টা বজাত সুইচাইড কৰিব লগা হৈছে, ফাঁচি লৈ মৃত্যু কাকোৱালি লৈছে। আমি চাইছোঁ কেইদিনমান ধৰি এই হিমাংশু দত্ত বুলি মানুহজনে ওৰাঙৰ তেওঁ প্ৰেছাৰ দি থকা আমি গম পাইছোঁ, ঘৰৰ মানুহেও গম পায়। অনবৰতে প্ৰেছাৰ নিদিলে উঠাই লৈ যাম, অমুক কৰিম, অত্যাচাৰ কৰিম, অমুক কৰিম, এইটো কৰিম, এইটো কৰিম, এনেকুৱা নানান ধৰণৰ অত্যাচাৰ আমি শুনি আছোঁ। কিন্তু যোৱাকালিও দিনতো ফোন কৰিছে কেইবাবাৰ আৰু ৰাতিও ফোন কৰি প্ৰেছাৰ দিছে, আৰু এই প্ৰেছাৰ দিয়াৰ পিছতেই মানে আত্মহত্যা কাকোৱালি লৈছে বুলি এনেকুৱা এটা চিন্তা কৰিছে। লৈছিলে 53,000। তাৰ মানে এটা মানে কি আছামীটো আজি পুৱাতে যেতিয়া ফোন ৰিচিভ কৰা নাই উৎপল ভাই মোৰ ভাইটি, তেতিয়া নিজে ওৰাঙৰ পৰা আহি পেলাই ঘৰত আহি পেলাই দম দিব আহিছিলে। কিন্তু আহি পেলাই যেতিয়া হেং চাইছে ৰাইজেও যেতিয়া গম পালে যে টকাৰ প্ৰেছাৰতে সুদৰ টকা নিবৰ কাৰণে আহিছে, তেতিয়া ৰাইজে কৰায়ত্ব কৰি পেলাই আনি মিছামাৰী থানাত চমজাই দিয়ে। নলবাৰী জিলা আয়ুক্ত বৰ্ণালী ডেকাৰ বিৰুদ্ধে তদন্ত ঘোষণা। নলবাৰী ষ্ট্ৰং ৰুমত নিৰাপত্তাৰ সুৰুঙা সন্দৰ্ভত তদন্ত ঘোষণা কৰা হৈছে। আজি আবেলি 4 বজাৰ পৰা আৰম্ভ হ'ব তদন্ত। অসম চৰকাৰৰ গৃহ আৰু ৰাজনৈতিক বিভাগে ঘোষণা কৰিছে তদন্ত। নিৰ্বাচনৰ সময়ত হোৱা খেলি মেলি সন্দৰ্ভত কৰা হ'ব তদন্ত। কিছুদিন পূৰ্বে চক্ৰ বিষয়া অপৰ্ণা শৰ্মাক বৰ্খাস্ত কৰিছিল বৰ্ণালী ডেকাই। বৰ্ণালী ডেকাৰ বিৰুদ্ধে দুৰ্ব্যৱহাৰৰ অভিযোগ আছিল।
ঘটনা সন্দৰ্ভত তদন্ত কৰিব ৰাজনৈতিক দপ্তৰৰ মুখ্য সচিব বি কল্যাণ চক্ৰৱৰ্তীয়ে আজি 4 বজাৰ পৰা তদন্ত কৰা হ'ব। খবৰ আৰু আছে সময় বিৰতি।